হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ, হায়াৰ ছেকেণ্ডেৰী এডমিশ্যনৰ বাবে অনলাইন আবেদনৰ প্ৰক্ৰিয়াটো চলি আছে দৰ্পণ পৰ্টেলত, আৰু এই প্ৰক্ৰিয়াটো অহা 15 মে'লৈকে চলি থাকিব। অহা 15 মে'লৈকে তোমালোকে অনলাইন যোগে বিভিন্ন স্কুলত আবেদন কৰিব পাৰিবা, এপ্লাই কৰিব পাৰিবা হায়াৰ ছেকেণ্ডেৰী পঢ়িবৰ বাবে। কিন্তু 15 তাৰিখৰ পিছতো এই পৰ্টেলটো মুকলি কৰি দিয়া হ'ব, কিয়নো এতিয়ালৈকে কম্পাৰ্টমেণ্টেল এক্সামবিলাকৰ ৰিজাল্ট আৰু CBSE ৰিজাল্টো দিয়া নাই। CBSE আৰু কম্পাৰ্টমেণ্টেলৰ ৰিজাল্ট দিয়াৰ পিছত পুনৰ ডেটটো এক্সটেণ্ড কৰিব। গুগলত দৰ্পণ চাৰ্চ কৰি পেলাই ষ্টুডেণ্ট এডমিশ্যনত গ'লে লগইন কৰিব আহে আৰু নতুনকৈ একাউণ্ট ক্ৰিয়েট কৰিব আহে। যদি অলৰেডি একাউণ্ট ক্ৰিয়েট হৈ আছে, মানে অলৰেডি যদি তুমি এখন স্কুলত এপ্লাই কৰি থৈছা, তোমাৰতো একাউণ্টটো বনি আছে, গতিকে তুমি ডাইৰেক্টলি লগইন কৰিব পাৰা। আৰু যদি এখনো স্কুলত এতিয়ালৈকে এপ্লাই কৰা নাই, তেতিয়াহ'লে তুমি এপ্লিকেশ্যন ফৰ্ম, ষ্টুডেণ্ট এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি পেলাই একাউণ্টটো ক্ৰিয়েট কৰিব লাগিব। আৰু একাউণ্টটো ক্ৰিয়েট কৰাৰ পিছতে তুমি ইনষ্টিটিউট চাৰ্চ কৰিব লাগিব, কোনখন ইনষ্টিটিউটত পঢ়িবা। এতিয়া কিছুমান ইনষ্টিটিউট তোমালোকে বিচাৰি নাপাব পাৰা, কাৰণ এইবাৰ চৰকাৰে নিয়ম বান্ধি দিছে, যিবিলাক ইনষ্টিটিউটে কাউন্সিলৰ পাৰ্মিশ্যন লোৱা নাই, সেই ইনষ্টিটিউটবিলাকৰ নাম দৰ্পণ পৰ্টেলৰ পৰা আঁতৰাই ৰখা হৈছে। কিন্তু কিছুমান ইনষ্টিটিউটৰ নাম পাবা যিবিলাকে অলৰেডি আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ পৰা পাৰ্মিশ্যন পাইছে, তাৰমানে লাইচেঞ্চ থকা নথকাৰ নিচিনা কথা। কিছুমানৰ লাইচেঞ্চ আছে, সেইবিলাকৰ নাম দৰ্পণত পাবা, কিছুমানৰ লাইচেঞ্চ নাই, সেইবিলাকৰ নাম দৰ্পণত নোপোৱা। যিখন ইনষ্টিটিউট ছিলেক্ট কৰিবা, সেই ইনষ্টিটিউটত কোনটো ষ্ট্ৰীমত পঢ়িবা, আৰ্টছ ছায়েন্স কমাৰ্চ ছিলেক্ট কৰি পেলাই ছাবজেক্টকেইটা কি কি পঢ়িবা, তাৰপিছত এপ্লাই কৰিলেই তোমালোকৰ এপ্লিকেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব।